Hello friends, JYOTIKAMIXYT মই জ্যোতিকা আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক ভালে আছে। ফ্ৰেন্ডছ মোৰ বেক সাইডে মন কৰকচোন ৰাধাকৃষ্ণ এখন দলাত অংকন কৰিছিলো আৰু কি ধৰণে কৰিছো তাৰ এই ভিডিও লৈ আহিছো। দোল উৎসৱৰ বাবে সকলোকে জনাইছো আন্তৰিক শুভেচ্ছা। ফ্ৰেন্ডছ মই এবাৰ এখন কিতাপত পঢ়িবলৈ পাইছিলো ভাৰতীয় সংস্কৃতিৰ পৰম পুৰুষ শ্ৰীকৃষ্ণই হেনো এই ৰঙৰ উৎসৱৰ পাতনি মিলিছিল। মাঘৰ ঋতুত দেৱতাসকলে সৰস্বতীক ফাকুগুৰিৰে পূজা দেখি ৰাধাই শ্ৰীকৃষ্ণক অনুৰোধ জনাইছিল ফাকু খেলিবলৈ। সেয়াই হেনো হোলীৰ পাতনি। আবাহমান কালৰ পৰাই বসন্ত ঋতুত ভাৰতবৰ্ষৰ হিন্দু সমাজত মদন পূজাৰ আনুষংগিক পৰ্ব হিচাপে উদযাপিত হৈ আহিছে দোল উৎসৱ বা হোলী উৎসৱ। পোনতে বৈকুণ্ঠতহে দোল উৎসৱ পতা হৈছিল। শ্ৰীকৃষ্ণক দোলনাত তুলি নৃত্য গীত কৰি ফাকু ছটিয়াই আনন্দ বিহাৰ কৰিছিল। শেষত ব্ৰহ্মা, ইন্দ্ৰ, ৰুদ্ৰ আদিয়ে প্ৰাৰ্থনা কৰি সেই উৎসৱ দেৱলোকলৈ লৈ আনে। ইয়াক মানৱ সমাজলৈ আনিবৰ বাবে নহুল বংশৰ ৰজাসকলে দেৱতাসকলৰ লগত ৰণ দিব লগা হৈছিল। এয়া এখন কিতাপত পোৱা কথাহে, মই বৰ বিশেষ নাজানো। তাৰপিছত আকৌ আমি পাইছিলোঁ যে আমাৰ অসমত দুজনা শংকৰ গুৰু মাধৱে ভাগৱতৰ দশম স্কন্ধত বৰ্ণিত শ্ৰীকৃষ্ণৰ দৌল যাত্ৰাৰ মাহাত্য দেখুৱাই তেওঁৰ লীলামায়াৰে ভকতসকলক নাম ধৰ্মৰ প্ৰতি আকৃষ্ট কৰিবলৈ 1570 খ্ৰীষ্টাব্দত বৰদোৱা সত্ৰত দৌল উৎসৱৰ প্ৰৱৰ্তন কৰিছিল। ফল্গু উৎসৱৰ সাধাৰণতে ফাগুন মাহতে হয় যদিও কেতিয়াবা তিথি অনুযায়ী চ'ত মাহতো পৰে। গোবিন্দ গোসাঁইৰ কীৰ্তনেৰে আনন্দমুখৰ ৰঙেৰে ৰাঙলী এই উৎসৱটি বসন্তৰ বিভিন্ন উৎসৱসমূহৰ ভিতৰৰে এটি। বহুতে ইয়াক কৃষিজীৱী সমাজৰ উৎসৱ বুলিও কয়। আচলতে দৌল উৎসৱৰ শুভেচ্ছা দিবৰ কাৰণে মই কৰিছিলোঁ আৰু একেবাৰে সম্পূৰ্ণ ফিনিচিং দিয়া নাই, হ'লেও অকণমান প্ৰয়াস কৰিছিলোঁ আৰু আপোনালোকৰ লগত তাকেই শ্বেয়াৰ কৰিবলৈ আহিছোঁ। সাধাৰণ দলাত কৰিছোঁ আৰু এইখনেৰে সকলোকে জনাইছোঁ শুভেচ্ছা। আজিতো আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস, সকলোকে জনাইছোঁ আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱসৰ বাবে বহুতো শুভেচ্ছা। আগতে ভিডিঅ'সমূহত মই দি ৰাখিছোঁ আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস বা বৰপেটাৰ দৌল উৎসৱ, আপোনালোকে নাইছোঁ যদি চাবচোন। তেনেহ'লে ফ্ৰেণ্ডছ কথা নকৈ আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। মই এই ডলাখন কি ধৰণে কৰিলোঁ। ফ্ৰেণ্ডছ মই এখন ডলা লৈছোঁ, আপোনালোকে দেখিছে। ডলাখনত অকণমান ৱাল পুটি লগাই লৈ অকণমান প্লেন কৰিবলৈ ট্ৰাই কৰিছিলোঁ আৰু এনেকৈ ৰেডি কৰি লৈছিলোঁ ডলাখন আৰু লৈছিলোঁ এক্ৰিলিক কালাৰ আৰু কেইডালমান ব্ৰাছ। আৰু কি ধৰণে কৰিছোঁ মই বিশেষ নকওঁ, আপোনালোকে উপভোগ কৰক মই কি ধৰণে কৰিছোঁ। প্ৰথমতে মই পেঞ্চিল এডাল দি ডলাখনৰ ওপৰত এনে এটা ছবি এটা অংকন কৰি লৈছিলোঁ। তাৰপিছত ৰাধাকৃষ্ণক আঁকিবলৈ অকণমান প্ৰয়াস কৰিছিলোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাব বুলি আশা কৰিছোঁ। তেনেহ'লে ফ্ৰেণ্ডছ ভিডিঅ'টো চাই থাকক।
কওকচোন ভিডিঅ'টো চাই কেনে পালে যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নাৰী দিৱসৰ বাবে আকৌ জনাইছোঁ বহুতো অভিনন্দন আৰু মোক সকলোৱে যাতে মৰম দিয়ে আগবঢ়াই নিয়ে আপোনালোক সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ আজিলৈ আহিছোঁ পুনৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ এইখিনিতে ফ্ৰেণ্ডছ বিভিন্ন সময়ত মই অংকন কৰা নাৰীসমূহৰ ছবিসমূহ ইয়াতে অকণমান লগাই দিছোঁ চাওকচোন